হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি অন্য এটি ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। এফালে যাবলৈ ওলাইছোঁ, আজি শাওন মাহৰ শেষৰটো সোমবাৰ, গতিকে মই মন্দিৰলৈ যাবলৈ লৈছোঁ। আৰু মন্দিৰলৈ আহি এয়া দোকানত বন্তি কিনিবলৈ লওঁতেই আহিলে ডাঙৰকৈ বৰষুণ। এয়া আমাৰ মাহীও আহিছে, আমাৰ পাৰ্চিও আহিছে, লাষ্টত কিমান ডাঙৰ বৰষুণ দিলে, দুঘণ্টামান ৰ'বলগীয়া হ'ল। আৰু এতিয়া আমি মন্দিৰ আহি পালোঁ। মন্দিৰ আহি পাই চাকি বন্তি জ্বলাই অকণমান বহিছোঁ। এয়া চাওক মন্দিৰৰ অকণমান পৰিৱেশটো দেখাবলৈ লৈছোঁ। বেছিকৈ ভিডিঅ' কৰা নহ'ল কাৰণ বৰষুণ দি আছিলে, বতৰটো বৰ ভাল নহয় যিহেতু। এয়া মন্দিৰৰ পৰা আহিলোঁ, আহি মই আজি এতিয়া ঘৰ আহি পোৱাৰ পিছত আপোনালোকলৈ ভাবিলোঁ কেৱল মাত্ৰ দুটা সামগ্ৰী কেনেদৰে আমি এটা চকচকীয়া বগা নাৰিকলৰ লাড়ু বনাব পাৰোঁ বা লস্কৰা। আহকচোন, প্ৰথমতে মই এনেদৰে নাৰিকলখিনি ধুনীয়াকৈ কাটি লৈছোঁ। তাৰ যিটো কলা অংশ সেইটো এৰুৱাই ল'লোঁ। আৰু এতিয়া মই অলপ অলপকৈ মিক্সি বাতিত পিচি ল'ম। এইখিনি চাওক কেনেকৈ মিহি হৈ যোৱাকৈ, কম কমকৈ দি পিচিব লাগে, তেতিয়া একেবাৰতে হয়। আৰু এতিয়া মই জোখটো দেখাম আপোনালোকক। এনেদৰে মই এটা বাতিৰে জোখ লৈ লৈছোঁ। এই বাতিটোৰে সমান সমান কৰি এয়াটো বাতি হৈছে। আপোনালোকে বনাই চাগে নিশ্চয়, কিন্তু সকলোৰে লস্কৰাটো যিহেতু ভাল নহয়, কিছুমানৰ কোমল হয়, কিছুমানৰ বগা নহয়, সেইটো কাৰণে ভাবিলোঁ আজি আপোনালোকক কোনকেইটানো টিপছ ফ'ল' কৰিলে আমি ধুনীয়া চকচকীয়া এটা লস্কৰা বনাব পাৰোঁ বগা। এয়া মই পাঁচ বাতি হ'ল, পাঁচ বাতি নাৰিকলৰ গুড়ি লৈছোঁ। আৰু সেই অনুপাতে এবাতি নাৰিকলৰ গুড়িৰ কাৰণে আধা বাতি চেনি। এতিয়া লৈছোঁ দুবাতি আৰু আধা চেনি, মানে পাঁচ বাতি যিহেতু আমাৰ নাৰিকলৰ গুড়ি, সেইটো কাৰণে মই তাৰ আধা লৈছোঁ চেনি। এইটো পৰিমাণত যদি আপোনালোকে লয় তেতিয়াহ'লে কেতিয়াও লস্কৰাটো বেয়া নহয়। আৰু এনেদৰে চেনিখিনি দিয়াৰ পিছত অলপ দেৰি মঠি ভালদৰে চেনিখিনি গলি যোৱালৈকে মঠিব, আৰু মঠি পেলাই আপোনালোকে অলপ দেৰি ৰাখি দিব। চেনিটো আপোনালোকে নাৰিকল ডাঙৰ সৰু থাকে যিহেতু, কিছুমানত কমকৈ ওলায়, কিছুমানত বেছি ওলায়, সেইটো কাৰণে মই বাতিটোৱে জুখি দেখালোঁ। এতিয়া মই এইখিনি গলি যোৱাত কেৰাহীখনত ভাজিছোঁ। এইটো মন কৰিব কেৰাহীখনত যাতে হালধি বা তেল তেনেকুৱা কিবা লাগি নাথাকে, তেতিয়াহ'লে বগা নহ'ব। এতিয়া মই কেৰাহীটো তেনেদৰে ভাজি থাকিম। আৰু চেনিখিনি গলি আছে যিহেতু, এতিয়া চেনিখিনি পাক খোৱালৈকে আমি এনেদৰে ভাজি থাকিব লাগিব। আৰু আপোনালোকে যদি এনেদৰে নাই বনোৱা তেনেহ'লে বনাই চাবচোন। অকল দুটা সামগ্ৰী ব্যৱহাৰ কৰিম, ইয়াত কোনো ইলাচি গুড়ি বা একোনিটো আপোনালোকে ইয়াত ইলাচি গুড়ি দিব পাৰে। চেনিটো গলিছে, চেনিটো পাক উঠিছে। এয়া আমাৰ চেনিখিনি প্ৰায় পাক খাইছে। চেনিখিনি পাক খালে আপোনালোকে গম পাব আঠা আঠা লাগিব আৰু লদা লদা বান্ধি যাব। এনেকুৱা সময়তে আপোনালোকে জুইৰ পৰা নমাই দিব। জুইটো সদায় মিডিয়াম ফ্লেমত ভাজিব, হাই কৰি নল'ব। হাই কৰি ল'লে লাগি যাব পাৰে তলটো,
এতিয়া মই এখিনি হৈ গৈছে সব লাডু লাডু কটা আৰম্ভ কৰিছে তেলটো এৰি দিয়ে নাই কল তেলটো এতিয়া মই এখন প্লেটত লৈ লৈছো আৰু এটা এটাকে লাডু বানি যাম এসো কেবাই সহজ সকলোৱে বনায় তথাপিও মই ভাবিলো মইনো কেনেকৈ বনাও তাকে আপোনালোকক দেখাও আৰু যদি ভাল লাগিলে তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰিব তাৰোপৰি মোৰ চেনেলটোত যদি আজি নতুনকৈ আহিছে তেনেহলে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু এয়া মোৰ লাডু বনাই এতিয়া হৈ গৈছে এটা এটাকে চব কিমান ধুনীয়া হৈছে এইখিনি মোৰ লাডু এতিয়া হৈ গ'ল কিমান ধুনীয়া টান হৈছে আপোনালোকক মই এটা ফালি দেখাওঁ বাৰু কিমান ধুনীয়া হৈছে লাডুটো বগা চকচকীয়া এয়া বহুত ভাল লাগে খাই এয়া চব কিমান টান হৈছে দলিয়াই দিলেও নাভাগে বহুত ধুনীয়া টান হয় আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি